এইবাৰৰ অসম বিধানসভাৰ নিৰ্বাচনত জনতাৰ যি ৰায়, যি মেণ্ডেট, এই মেণ্ডেটক আমি শ্ৰদ্ধাৰে গ্ৰহণ কৰিছোঁ আৰু সমগ্ৰ নিৰ্বাচনত যিসকল নতুন জনপ্ৰতিনিধি দিছপুৰলৈ নিৰ্বাচিত হৈ গৈছে, সকলো নৱনিৰ্বাচিত বিধায়কক আমি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, সকলোকে অভিনন্দন জনাইছোঁ। আশা ৰাখিছোঁ সকলো বিধায়কে অসমৰ ভাল ভৱিষ্যতৰ কাৰণে তেওঁলোকে কাম কাজ কৰিব। তাৰ লগে লগে নিৰ্বাচনত যিসকল পৰাজিত হৈছে, যিসকল প্ৰাৰ্থীয়ে পৰাজয় বৰণ কৰিছে, আমাৰ দলৰ উপৰিও সকলোকে মই আহ্বান জনাইছোঁ যাতে হতাশ নহয়, সকলোৱে যাতে সমাজৰ কাৰণে, নিজৰ ৰাজ্যখন, দেশৰ মানৱ জাতিৰ কাৰণে যাতে সকলোৱে কাম কাজ কৰি যায়, স্বদেশ স্বজাতিৰ সুৰক্ষিত ভৱিষ্যতৰ কাৰণে সকলোৱে শক্তিশালীভাৱে কাম কাজ কৰি যাবৰ কাৰণে মই আহ্বান জনাইছোঁ। চাওক, আজিৰ দিনটোত মই নিশ্চিতভাৱে সেই বিষয়সমূহ পৰ্যালোচনা কৰিব খোজা নাই। মই দুয়োটা সমষ্টিৰ যিসকল ভোটাৰে মোক ভোটদান কৰিলে 27,000 আৰু এটা দুলীয়াজান সমষ্টিৰ যথেষ্ট সংখ্যকে মোক ভোটদান কৰিছে, সকলোৰে প্ৰতি মই তেওঁলোকৰ যিটো মোৰ প্ৰতি সমৰ্থন, মোৰ প্ৰতি যিটো তেওঁলোকৰ আশা বা মোৰ প্ৰতি বিশ্বাস, তাৰ প্ৰতি মই শ্ৰদ্ধা জনাইছোঁ। তাৰ উপৰিও যিসকলে মোক ভোটদান কৰা নাই অথচ তথাপিও এই গোটেই সমগ্ৰ গণতান্ত্ৰিক প্ৰক্ৰিয়াটোত অংশগ্ৰহণ কৰিছে, তেখেতসকলৰ প্ৰতিও মই শ্ৰদ্ধা জনাইছোঁ, কাৰণ এইটো এটা গণতান্ত্ৰিক প্ৰক্ৰিয়া। বিভিন্ন চিন্তা চৰ্চা পৰ্যালোচনা কৰি তেওঁলোকে মতদান কৰিছে, তেওঁলোকৰ এই যিটো জনাদেশ, তেওঁলোকৰ যিটো মতদান, এইটোৰ প্ৰতি মই অত্যন্ত শ্ৰদ্ধাশীল। আৰু মই কথা দিছোঁ অসমৰ জনসাধাৰণক, যদিও মই পৰাজিত হৈছোঁ, অসমৰ কাৰণে, স্বদেশ স্বজাতিৰ সুৰক্ষিত ভৱিষ্যতৰ কাৰণে যি কৰিবলগীয়া কৰণীয় দায়িত্ব আৰু কৰ্তব্য মোৰ আছে, মই কৰি যাম। আৰু মোৰ যিটো আগৰ পৰা যিটো চিন্তা আৰু দৃষ্টিভংগী, এটা আপোচবিহীন মন লৈ অসমৰ সুৰক্ষিত ভৱিষ্যতৰ কাৰণে স্বাভিমানী জাতীয়তাবাদ প্ৰতিষ্ঠা কৰাৰ যিটো চিন্তা, সেই চিন্তাৰে মই আগবাঢ়িম, সেই লক্ষ্যৰে মই অগ্ৰসৰ হ'ম। গতিকে সমগ্ৰ অসমৰ ৰাইজৰ, জনগণৰ মই আশীৰ্বাদ, শুভাশীষ মই কামনা কৰিছোঁ। অত্যন্ত সততা নিষ্ঠাৰে আমি এই যিটো যাত্ৰা আৰম্ভ কৰিছিলোঁ, ৰাজনৈতিক যাত্ৰা, গতিকে আমি আগন্তুক দিনতো ৰাইজৰ সহায় সহযোগিতা, দিহা পৰামৰ্শ বিচাৰিম। কিছু কিছু ক্ষেত্ৰত আমি কৰণীয় যিটো কৰ্তব্য আৰু দায়িত্ব যদি ক'ৰবাত যতি থাকে কৈছে, তাতো ৰাইজৰ সকলোৰে দিহা পৰামৰ্শ আমি বিচাৰিম। গতিকে আমাৰ মূল লক্ষ্য অসমৰ ভাল ভৱিষ্যত, অসমৰ সামগ্ৰিক উন্নয়ন, আৰু যাতে আমি অসমৰ সমাজ জীৱনক এখন সুৰক্ষিত সমাজ দিব পাৰোঁ, আমাৰ ৰাজনৈতিক সামাজিক অধিকাৰ যাতে সুৰক্ষিত হয়, আমি বিচাৰি থকা ভাষা, কৃষ্টি, সংস্কৃতিৰ যাতে আমি সুৰক্ষা পাওঁ, তেনেকুৱা এখন সুন্দৰ অসমৰ আমি সপোন বিচাৰিছোঁ। কোনোবা চৰকাৰত থাকি কৰিব, কোনোবা বিৰোধী পক্ষত থাকি কৰিব, আৰু কোনোবাই সাধাৰণ জনতা হিচাপে এই কাম কাজ কৰিব। গতিকে সকলোৱে মিলি এখন সুন্দৰ অসম, এখন ভাল ৰাজ্য আৰু শক্তিশালী আৰু সুস্থ গণতন্ত্ৰ গঢ়াই আমাৰ সকলোৰে লক্ষ্য। গতিকে এই যাত্ৰাত সকলোকে আত্মনিয়োগ কৰিবৰ কাৰণে মই আহ্বান জনাইছোঁ।